মোবাইল দেখিস কালি ইউটিউবত গোটেক্ষ একদম মানুষের কানন কাটন বোলে একদম গোটে বানপানি হেন গোটে উলো গরু ছাগলী আদান ছাগল হাঁ হাঁপার সব উটি গোল বুঝে বর দুই একদম ঘর দোয়ার ভাঙি শেষ হয়ে গেছে পায় কি হবো আর বানপানী পকা কেন বাঁচব ও ভগবান ভগবন্ত রক্ষা করা আর দিই বরষুণ বরুণ কমাই দিয়া আর ভগবান রাতে আপনার একু খাবেন লোরা পিতায় তিতা রাখি নয় বরষুনাথ বলক ভিতরের ফলে বলব ও ৰাতিপুৱা একুয়ে খাবলে সময় নহলো রাতে ঘুরে দেখি গোটাই পানি আহি ঘর একদম ওচৰ পালেহি লাহে লাহে লোক মুধসর ওপৰলৈ উঠিয়ে গেছে অকল অল মুধসাহে বাকি আছে টিতুর ঘর দৰ্জাখনলৈকে এটি একদম ওপৰত বহি আছে মই এখন গুচি আহিলোঁ ভালে গলে ভালে গলে এফালে গুচি হলে এ ওখ ওখানে গুছি আহিলে বাম ভালেই সেইফালে দহ চুক বহুত পানি হয় বলো জ্বৰ হব কান্দি আছে ভিতর যাও ভঁৰাল কৰোঁ গোটেই ডুবি থাকিলে হ' ইমান কষ্ট কৰি খেতি কৰি গোটেই ধান ভৰাই থৈছিলোঁ গোটেই ধান ঘৰত গোটেই ভঁৰালটো ডুবি থাকিলে চব নষ্ট হ'লে আৰু ধান শেষাৰোঁ আৰু অ ধনিয়াম দাল নেকানিব নেকা আনিব নিজক বচক আৰু জীৱ জন্তুখিনিক বচাওক মইতো গাহৰি পোৱালিটো সেই উটি গৈছিলে আকৌ বিচাৰি বিচাৰি পিছে পিছে গৈ মা আনিছোঁগৈ কান্দি থাকিলে একো নহয় আৰু নিজৰ জীৱনটো ৰক্ষা কৰক পিছৰবাৰ লাগিলে আকৌ খেতি কৰিব আমাৰ এনেকুৱাই আৰু কি কৰিব গোটেই বানৰ প্ৰকোপৰ পৰা আমি কেতিয়াও ৰক্ষা পাবই নোৱাৰিছোঁ দেখোন কান্দিবই লাগিব শইকীয়া ধানকেইটাক লৈয়ে জীয়াই আছোঁ গোটেই বছৰটো খাওঁ উপায় বিকু সেইখিনি লৈ সেইখিনি কৰিয়ে খাই আছোঁ এতিয়া কি নহ'ব ভাবি পোৱা নাই গোটেই অন্ধকাৰ দেখিছোঁ গোটেই বছৰটোলৈ কেনেকৈনো থাকিম পেটত গামোচা মাৰিব লাগিব যেন পাইছোঁ একো নহয় একো নহয় উপাৰ্জনা আছে নহয় গামোচা মাৰিবলগীয়া নহয় দিয়ক কিবা এটা প্ৰকাৰে হ'লেও কিবা এটা সমাধান ওলাব এতিয়া কান্দি থাকি লাভ নাই জাৰ্চি গৰুজনী লৈ যাওকে গৰুজনীও নহ'লে ক'ৰবাত হেৰাই থাকিব আকৌ জাৰ্চি গৰুজনী যেনে তেনে মই লৈ আহিছোঁ এইফালে ছাগলীকেইজনীটো উটিয়েই গুচি গ'ল সৰু সৰু পোৱালিও আছিলে চব উটি গুচি গ'ল ইমান দুখ লাগি আছে দে হয় বৌ তাকেহে ময়ো সেই ডাঙৰ গাহৰিজনী ক'তনো ক'লকৈ পানীৰ মাজত বিচাৰিয়ে নাপালোঁ উটি গুচিয়ে গ'ল সুতিত পৰিলেগে গৈ পেলাই সুতিয়াত ঠেলি লৈ গুচি গ'ল আৰু নিজৰ জীৱনটো ৰক্ষা কৰিবলৈ অকল গাহৰি গাহৰি পোৱালিটোহে মই বচাব পাৰিলোঁ বহুত বেয়া লাগি আছে কি কৰিব এতিয়া উপায়টো নাই আমি আৰু এনেকেই জীয়াই থাকিব লাগিব বানপানীটো হ'বই বৰষুণৰ বাৰিষা বতৰতো পানী নদীৰ পানী ফেনে ফুটুকাৰে বাঢ়ি আহিবই কেনেকৈনো কি হ'ব আৰু এনেকেই জীয়াই থাকিব লাগিব আমি তুমি ঠিকে কৈছা এনেকেই জীয়াই থাকিব লাগিব বাৰু মই গৰুজনী লৈ পেলাই যাওঁগৈ ঘৰৰ মানুহখিনিক মুধৰ চৰপত উঠাই থৈ আহিছিলোঁ পানী একদম পূৰা হেৰিলৈকে উঠিলে খিৰিকী ওপৰলৈকে উঠি গ'ল তললৈ নলামিবলৈ কৈছোঁ সিহঁতক যাওঁ তাকে সেইটোৱে পৰিয়ালৰ মানুহখিনিক বচাওঁ কেতিয়া বাকী এইবোৰ ধানৰ কথা চিন্তা নকৰিব এইবোৰ হৈ যাব পিছত ঘৰৰ পৰিয়ালে সকলোৱে সুকলমে থাকে জীয়াই থাকে তেতিয়াহ'লে কি হ'ব সোমালেহি পা কণা গাঁদে ফোন করেছিল গোটাই হেন পানি বোলে গাঁত একদম বোলে হে মুধ সুমা বোলে অলহ বাকি আছে মানুষের দুদুহে বোলে সেই সাপরি ঠাইলে গেছেগে দর চুক হেন গোটেই পানি উঠলে গরু মহে হেন নিলে এটা মোকাবে হেই সুদিছে বোলো গুহ তো বোলে পানি উঠানো উঠিছে নাই বোলো নাই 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 আমার ঘর কত পানি উঠিব আমি বোলে একদম ভাল জায়গা আসো ইফালে গোটেই আমার গোটে ঘরতে পানি আমি পানিতে খাইছো পানিতে আসো বাথরুম গোটে পানি সপার সামালি আজি গোটাই গেলা গেলা গুঁড়াইছে গু গু গুণাইছে পায় মানে গুছু গুসিলেনি ঠিক নাই পায় আমার এখেটাকি দি দিলে লে টিপটপকে এলাই গেছে মানে হে হে নহে বাহিরে দিতে পানি হে বলো বরখনে বলো বান পানি এক ফেস আপনি বলে মেন স্টাইল মানে নকলে হবো দিয়া বলো তা বলে হে নহে আজি বাইক লৈ না জান হয় মানে জেসিবি এখন ভাড়া কৰিছ বলে জেসিবি খন আগত উঠি যাম বলে আমি লগ গতে গিতা এখন মিলি পেলানি জেসিবি খন ভাড়া কৰিছ বলে অফিসৰ ওচৰত গৈ নামাই দিবগে বলে মবল হৰি হৰি আদে এব কি দিন দেখি বলে আছে বাকি বলো বাহিরে লাগবই নাই গুটে খন পানি বলো বুকা পানি গুটে রাস্তা গিতা নাও চালাবা পা হয়েছে তা বুকা পানি নলা পানি ফালি ফালি মই হেই লাস্টলি গিতা স্কুটিতে থৈ আহিলোগে স্কুলত

অ' বৰাদেৱ ক'ত পালোঁ ইমান ডাঙৰ মাছটো পানীতে উটি আহিছিলে জানেনে পটক কেনে ধৰিলোঁ থাপ নাই মই বোলো ফিৰতে সেই মাছটো পাইছোঁ বোলো ধৰি থওঁ এতিয়া বোলো গোটেই বানপানীত সেই বজাৰ চজাৰ নবহে ক'তো মাছটোকে বোলো খামগৈ আজি আৰু কটক ই যে উটি আহিছে ঐ পানীত গোটেই ৱাশ্বিং মেচিন এটা আহি আছে সেইফালৰ পৰা দেখিছে নাই সেইবোৰ গোটেই ঘৰৰ পৰা ওলাই আহিলে বস্তু এইবোৰ গোটেই বেগে চেগে গোটেই টোপোলাই চোপোলাই ওলাই আহিছে মানুহবোৰলৈ বেয়াহে লাগিছে দেই তাকেহে কিছুমান মানুহে সেই ওখ জেগাত ৰৈ পেলাই আনিলে সেই জাল মাৰি মাৰি বেলেগ বেলেগ যিটো বস্তুবোৰ সেই টানি আছে নিজৰ ফালে কিছুমানে আকৌ খৰি গোটাই আছে গছৰ ডাল ভাঙি ভাঙি আহিছে এইবোৰ সেই চুচি চুই আনি টানি টানি আনি বোলে সেই পিছত কামত আহিব বোলে মই বোলো ভালেই কৈছ দে বোলো ফিৰতে পাইছ বৰষুণ জাৰহে নকমা হ'ল বৰষুণ কমা হ'লেতো সেই বৰষুণটো কমি যোৱা হ'লে সঁচাকৈ আকৌ পানীটো অলপ কমিবলৈ আশা কৰিলোহেঁতেন এতিয়া আকৌ বেছি বাঢ়িব যেনেহ'লে ইচ্ছে এনেকে বাৰিষা চিজনটো যদি বৰষুণেই দি থাকে কি হব আৰু ঘৰৰ মূৰ ওচৰলৈকে ডুবিব এইবেলি দেই মৰিব লাগিব আৰু এইবেলি পানী নুঠা জেগাত উঠি গ'ল আকৌ আমাৰ এইফালে পানী চানী আগতে নুঠেই দেখোন বহুত দিনতে উঠাই বা আকৌ উঠি গ'ল ভয় খেলিছে দেই কি যে হ'ব আৰু এদিন হ'লে পানীত উঠা জেগাটো উঠিবলৈ ধৰিছে আজিকালি পানী হেও তাকেহে গোটেইখন ডুবিলে গোটেই জেগাই জেগাই ডুবি ডুবি অৱস্থাই নাই আমাৰ এইফালে টাউন চাইডতো ডুবি গল আৰু কি যে হ'ব জানা ডিউটি চিউটি কি হৈছে পিছে গৈছো জেছ বি এখন ভাড়া কৰিয়ে গৈছিলো আৰু আগত উঠি দিছো আৰু চলাই লৈ গৈছে তাকে ময়ো সেই বাইকখনতে ভৰিকেইটা সেই দাঙি পেলানি চলাইছিলো এনেকুৱা ভৰি বিষু তাকে ঘূৰি আহোতে পানীতে নামি দিলো আৰু যাওঁতেহে জেচিবিখনত গৈছিলো এতিয়া ঘূৰি আহোতে বোলো ঘৰলৈহে যাম বুলি নামি দিলো পানীতে ইমান লেতেৰা লেতেৰা গোন্ধাইছে পানীবোৰ নলাৰ পৰা গোটেই পানীবোৰ ওলাই আহিলে হ'ব লাগে গেলা গেলা জাবৰবোৰ গোটেই খজুৱাইছে এতিয়া হাত ভৰি অকণমান দেৰি আগত সেই টিপুহেঁতৰ ঘৰ ওচৰত দীঘল এডাল ললেহি নহয় সকাহ সাপেও উখুটিলে মানে চেচিয়া আৰু পানীত বোলো এখন ঘৰিয়াল চৰিয়াল নলালে হৈছে আৰু তাকেহে বৰষুণটো কমৰ কাৰোপৰাই নহ'লে অৱস্থা বেয়া হ'ব আমাৰ কিছুমান জেগাত ঘৰ চৰ ভাঙি লৈ গুচি গৈছেগে পকা ঘৰো ভাঙিছে দেই কিমান কষ্ট কৰি বনায় মানুহে এটা ঘৰ বনাওঁতে কিমান কষ্ট যায় এতিয়া সঁচাকৈ বেয়াহে লাগে তাই